तेजपुर चिकित्सा महाविद्यालय भैक्सीनेशन कार्यसूची जी प्रतिषेधक प्रदान कार्यसूची इतिम्य आरम्भ और आम देखा प्रतिषेधक जी इतना प्रदान आरम्भ और प्रथमगढ़ शোণিতপুৰ জিলাৰ প্ৰথমগৰাকী বুলি ক'ব লাগিব আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰথমগৰাকী ব্যক্তিয়ে ভেকচিন প্ৰতিষেধক গ্ৰহণ কৰিব আৰু আমি সেই দৃশ্য পুনপটীয়াকৈ দেখুৱাইছোঁ ক্ষমা প্ৰসাদ অমিতাভক মই সেই দৃশ্য প্ৰথমে দেখুৱাই ল'বৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু প্ৰথমগৰাকী ব্যক্তিয়ে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ভেকচিন যি গ্ৰহণ কৰিছে আৰু প্রতিষেধক গ্রহণ করেছে এই দৃশ্য প্রথমগারী ব্যক্তি আরম্ভ হল ভ্যাকসিন প্রদান করা কি ভ্যাকসিন দিয়া হয়েছে দুটা যেহেতুকে আছে হয় আমার কোভ্যাক্সিন তো আরম্ভ হয়েছে এই প্রথম ডক্টর অমরজ্যোতি হাজরিকা আমার কেজুয়ালিটি অফিসার প্রথম ভলেন্টিয়ার করেছে আমি ইঞ্জেকশন দিয়া হয়েছে আর ডক্টর অমরজ্যোতি হাজরিকা তেখেতে প্রথমগৰাকী ব্যক্তি তেজপুর চিকিৎসা মহাবিদ্যালয়ের ভ্যাকসিন গ্রহণ করা আর যেহেতুকে তেজপুর চিকিৎসা মহাবিদ্যালয়ত কো ভ্যাকসিন দিয়া হয়েছে আর যেহেতুকে সকলে জানে যে দুটাকৈ ভ্যাকসিন বর্তমান প্রচলিত আছে ভারতবর্ষত আজি দিনটোত দুটাকৈ ভ্যাকসিন দিয়া হয়েছে কোভিশিল্ড আর কোভ্যাকসিন আর ইয়ার পিছতে আমি সেই দৃশ্যাবলী দেখুৱাইছোঁ আর ভ্যাকসিন গ্রহণ করার পিছত অবজারভেশন কোঠাত থাকিব লাগিব তেও পর্যবেক্ষণ করা হব আধা ঘন্টা সময় কমেও আধা ঘন্টা সময় তেও এই অবজারভেশনত থাকিব লাগিব এই মুহূর্তত মোর লগত জিলা উপায়ুক্ত আছে মই জিলা উপায়ুক্ত মোৰ পৰা জানিব বিচাৰিম তাৰ ভ্যাকসিন প্রক্রিয়া প্রদানের প্রক্রিয়া আরম্ভ আমার শোণিতপুৰ জেলার তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত আজি প্রথম ভ্যাকসিনের ডোজটো ডক্টর অমরজ্যোতি হাজরিকা কেজুয়ালিটি ডক্টরে পাইছে তেখেত ভলেন্টিয়ার হিসাবে আগবাড়ি আইছে আমি সকলো স্বাস্থ্যকর্মী সুরক্ষিত করব খুঁজিছোঁ সকলো স্বাস্থ্যকর্মীক আমি অনুরোধ জানাইছোঁ আগবাড়ি আই ভ্যাকসিন লয় যাতে সুরক্ষিত থাকিলে আমি আমাক বাকি পপুলেশনক সুরক্ষিত করিব পাৰিব বুলি গতিকে আজি আমি বিশ্ব সবতকে ডাঙৰ এটা ভ্যাকসিনেশন ড্রাইভ আরম্ভ করেছো আর প্রধানমন্ত্রী ডাঙরিয়ায় এই কার্যসূচী উদ্বোধন করে দিছে ইতিমধ্যে ধন্যবাদ আর এ আসিল শোণিতপুৰ উপায়ুক্ত আর তেখেতে ইতিমধ্যে প্রতিক্রিয়া ব্যক্ত করেছে আর কো ভ্যাকসিন দিয়া হয়েছে ইয়াত আর দ্বিতীয়গী যে ভ্যাকসিন গ্রহণ করব এগারী মহিলা গতি সচাকয়ে এই করোনার যোদ্ধা যে কোভিড যোদ্ধা আর এই কোভিড যোদ্ধাসলক কোভিড ভ্যাকসিন দিয়া হয়েছে কো ভ্যাকসিন দিয়া হয়েছে আর আমি সেই দৃশ্য দেখুৱাইছোঁ মই ক্ষমা প্রসাদ অমিতাভে দেখুৱাইছে দ্বিতীয়গৰাকী ব্যক্তি মহিলা তেখেতক প্রদান করা হয়েছে স্বাস্থ্যকর্মী আর ভ্যাকসিন গ্রহণ করেছে কো ভ্যাকসিন ইয়াত প্রদান করা হয়েছে আর সেই দৃশ্য আমি পুনপটীয়াকৈ নিউজ লাইভত সকলক দেখুৱাইছোঁ আসলতে এই সকল ব্যক্তি গৌরবর অধিকারী এই কারণে যে ভারতবর্ষের দরে এখন বিশাল দেশের নাগরিকর ভিতরত এই সকল ব্যক্তিয়ে প্রথমে ভ্যাকসিন লাভ করেছে গতি সচাকয়ে এই এটা বিরল মুহূর্ত বলে কব লাগিব বিশেষ মুহূর্ত বলে কব লাগিব আর আমি এই দৃশ্যাবলী আমি পোনপটীয়াকৈ দেখুৱাইছোঁ অবজারভেশনত রখা হয়েছে যি ভ্যাকসিন প্রদান করার পিছত অবজারভেশনত রখা হয়েছে আর অবজারভেশনত থাকার সময়ত কেনে ধরনে সকলো সাবধানতা অবলম্বন করবলগা হয় আর ইতিমধ্যে চিকিৎসকে আপনার প্রথম আপনি তেজপুর চিকিৎসা মহাবিদ্যালয়ত ভ্যাকসিন গ্রহণ হয় আর দেশের আজি প্রথম দিনটো গতি আপনি এক প্রকার গৌরবর অধিকারী হয় মানে সচাকে গৌরব অধিকারী আর ভোগালী বিহুর পিছতে আমার কারণে সবর কারণে একটা ভাল খবর আহিল যে আমার ভ্যাকসিনেশন আরম্ভ হব আর প্রথম ভ্যাকসিন মই লৈছো তো সচাকে গৌরব অনুভব করেছিল আর ভাল লাগি আছিল মই লওঁতে গোটেই করোনা পিরিয়ডটো বহুত ভয়ে ভয়ে আমি কাম করে আছিলাম বহুত ডিপার্টমেন্ট খালি হয়ে গৈছিল
ডিপাৰ্টমেণ্টবিলাক খালী কৰি কৰোণা ৰোগী ৰাখিব লগা হৈছিল কিন্তু মই যিহেতু ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টত কাম কৰোঁ তো মোৰ ডিপাৰ্টমেণ্ট কেতিয়াও খালী হোৱা নাছিলে বৰঞ্চ বাকী হস্পিটেলবিলাকৰ ৱৰ্কলোড কমাৰ কাৰণে আমি দিনে ৰাতিয়ে কাম কৰিব লগা হৈছিল যিমান পাৰিছোঁ প্ৰটেকশ্যন লৈছিলোঁ কিন্তু সদায় ভয় এটা সদায় লাগি আছিলে কেতিয়া ভেকচিন আহিব সেইটোৱে বাট চাই আছিলোঁ এটা বছৰ যথেষ্ট কষ্ট প্ৰায় এবছৰ কষ্ট মানে আমাৰ একেখিনি কামে কষ্ট হিচাপত নাছিল কিন্তু ভয় যথেষ্ট আছিল সদায় আৰু কাম কৰি পেলাই মই সদায় মোৰ পৰিয়ালৰ লগত আছিলোঁ একেবাৰে ওচৰতে মোৰ ঘৰখন যদিও সদায় গৈ পেলাই বাচ্চা আছে বাচ্চা এৰিটো কেনেকৈ থাকিব ৰাখিব নোৱাৰি আৰু চব কথা নামানে বাচ্চাই সৰুতে ভেকচিন লৈছিলোঁ মোৰ বাচ্চাইও ভেকচিন লৈছে সৰুতে কিন্তু মানে এতিয়া কৰোণাৰ ভেকচিনটোৰ কাৰণে খুবেই বাচ্চাই আছিলোঁ বিশেষকৈ মানে পৰিয়ালৰ লগত আছিলোঁ ভেকচিনটোৰ কাৰণে তেনেকুৱা একো নাই মানে সববিলাক ভেকচিনটো বহুত ট্ৰায়েলৰ পিছতে দিয়া যায় গতিকে সেই হিচাপত মই একো ভয় খোৱা নাই ইমানখিনি ট্ৰায়েল হৈছে গতিকে ডেফিনেটলি চেফ ভেকচিনেই আহিব আৰু হ'ব আৰু বাকীখিনিতো ইমান ভয় খোৱা নাই কিন্তু এটা কথা ভাল লাগিল যে আমি ভেকচিনটো পালোঁ ভেকচিন ষ্টাৰ্ট হ'ল এতিয়া ভাবিছোঁ চব কাম ভালদৰে হওক আৰু চব চেফ হৈ থাকক মানে চাৰে দহটাত সময় দিছিল চাৰে দহটা বজাৰ পৰা আমাৰ প্ৰাইম মিনিষ্টাৰ ছাৰে তেওঁ ভাষণ শুনি আছিলোঁ আমাৰ সকলো বহি আছিলে ডি চি ছাৰ আছিলে প্ৰিন্সিপাল ছাৰ আছিল ছুপাৰিণ্টেণ্ডেণ্ট ছাৰ আছিল ডেপুটি ছুপাৰিণ্টেণ্ট ছাৰ আছিল সকলোৰ লগতে একেলগে সকলো শেষ হ'ল তাৰপৰা আমাৰ পৰা যেতিয়া আৰম্ভ হ'ল প্ৰথমটো ময়ে ল'লোঁ তো মোৰ অনুভৱটো খুব ভাল লাগি আছে যে এটলিষ্ট ভেকচিনটো পালোঁ কিবা এটা সাহ পিছৰখিনি যুঁজ দিবৰ কাৰণে ধন্যবাদ আৰু ইতিমধ্যে হয় পুলক কুমাৰ ডেকা আপোনাক ধন্যবাদ জনাইছোঁ সঁচাকৈ গৌৰৱৰ দিন এই মুহূৰ্তত বোকাজানৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত য'ত ইতিমধ্যে শুভাৰম্ভ হৈছে কোভিড ভেকচিন প্ৰদান প্ৰক্ৰিয়া তাৰ পৰা পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক ৰুবুল দিহিঙীয়াই মই উপস্থিত আছো মুঙাজান চিকিৎসালয়ত এটা বছৰৰ পিছত আচলতে কোভিড নাইণ্টিনৰ যি বিৰুদ্ধে আচলতে যি ভেকচিন এই ভেকচিনেশ্যন আজি আৰম্ভ হৈছে থকা চিকিৎসকসকলে ইয়াৰ দায়িত্ব থকা বিষয়াসকলে মোৰ লগত মুঙাজান চিকিৎসালয়ৰ বিষয়া চিকিৎসা বিষয়া মোৰ সন্মুখত আছে মই তেখেতক জানিব বিচাৰিছোঁ আপোনালোকৰ প্ৰস্তুতি কেনেকুৱা আজিৰ পৰা ভেকচিনেশ্যন আৰম্ভ হ'ব যিহেতু আমাৰ আজি কোভিড ভেকচিনেশ্যন প্ৰগ্ৰাম বা গোটেই ইণ্ডিয়াতে আজি লঞ্চ হৈছে ঠিক তেনেকৈ আমাৰ বোকাজানতো আমি প্ৰস্তুতি একদম ৰেডি আছোঁ ইতিমধ্যে আমাৰ ভেকচিনেশ্যন আজি হৈ আছে আৰু ক'ব বিচাৰোঁ যে আমাৰ ভেকচিনেশ্যন আমি ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে বা আমি টেক ৱৰ্কাৰ হিচাপে আমি পাঁচ ভেকচিনেশ্যন আমি অত্যন্ত সুখী হৈছোঁ আৰু লগতে আমাৰ যিসকল মানে আজি বেনিফিচিয়াৰী আছে সিহঁতকো আমি ভালকৈ আমি সিহঁতক এৱাৰনেছ দিয়া হৈছে কাউন্সিলিং কৰা হৈছে চবেই মানে ৰেডি হৈছে এতিয়ালৈকে ইতিমধ্যে আপোনাৰ প্ৰায় 60 বেনিফিচিয়াৰী অলৰেডি মানে উপস্থিত হ'লে গোৱালপাৰাত যিজনে প্ৰথম যিজন চিকিৎসকে ইতিমধ্যে ভেকচিন প্ৰদান কৰা হৈছে যিজন চিকিৎসকক তেওঁৰ সৈতে আছে আমাৰ গোৱালপাৰা সাংবাদিক উদিত নাৰায়ণ কলিতা আমি উদিত নাৰায়ণ কলিতাৰ ওচৰলৈ গৈছোঁ আৰম্ভ হৈছে এই ভেকচিন অসমৰ চিকিৎসালয় আৰু গোৱালপাৰা ব্যক্তিগত খণ্ডৰ চিকিৎসালয় চলেছ হস্পিটেলত আজি প্ৰদান কৰা হ'ব ভেকচিন আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক এই মুহূৰ্তত গোৱালপাৰা অসমৰ চিকিৎসালয়ৰ দৃশ্য দেখুৱাইছোঁ আৰু গোৱালপাৰা জিলাখনৰ প্ৰথমগৰাকী ভেকচিন লোৱা যি ব্যক্তি হ'ল আচলতে গোৱালপাৰা অসমৰ চিকিৎসালয়ৰ অধীক্ষক ডক্টৰ চেমৰুণ দাস মই আপোনাৰ কাষলৈ আহিছোঁ এই প্ৰথম জিলাখনৰ প্ৰথমগৰাকী ব্যক্তি হ'ল আপুনি ভেকচিন ল'লে কি কি ক'ব নাই মই মানে এনেই যিহেতু মই ছিনিয়ৰ হেল্থ হিচাপে যাতে মানুহে একো মানে কি হয় মই জিলাখনৰ জিলা হস্পিটেলৰ অধীক্ষক হিচাপে কিন্তু মোৰ দায়িত্ব এইটো এটা ল'ব লাগে আৰু যাতে ৰাইজকো সজাগ কৰিব লাগে যে এই ভেকচিনটো ল'লে যে একো নহয় সেইকাৰণে মই লৈছোঁ আৰু মই নিজেও এজন ডায়েবেটিক পেচেণ্ট তথাপিও মই এই গোটেই বস্তুখিনি সামৰি লৈ পেলাই মই ছেফটিৰ ফালৰ পৰা চাই পেলাই মই লৈছোঁ গোটেইখিনি জনা শুনা কৰি পেলাই
सर कोरोना बुली कोले सोटे ग्वालपारा एटा से उन्नतम स्थानते जथेष्ट आतंकित होइसिले ग्वालपारा बाकी जथेष्ट बहुसंख्यक कोविड पजिटिव होइसिले तार मधे आपनिओ सर दिने निखे कष्ट करिसिले एखन हस्पिटालत कि कबो सर आज केनेकुआ फील होइसे আজি মানে কি হয় নতুন বছৰৰ কাৰণে মানে কি হয় এইটো এটা কোভিড ভেকচিনৰ যিটো আমি আৰম্ভণি কৰিলোঁ এইটো এটা আমাৰ কাৰণে সাংঘাতিক সাফল্যৰ বছৰ মই ভাবোঁ যে আমাৰ 2020টো যেনেকৈ আমাৰ নিৰাশাৰ গ'ল এইবাৰ যাতে এই আশাৰ বতৰলৈ আহিছে এই ভেকচিনে মই সেই আশা কৰিয়েই আৰু মই নিজকো নিজক আৰু ৰাইজক গোটেইখিনিক মানে এই মানে কি হয় সচেষ্ট কৰিবলৈ মই এইটো ল'লোঁ আজি জিলাবাসীক কি ক'ব যিহেতু আপুনি প্ৰথমগৰাকী ব্যক্তি হ'ল গোৱালপাৰা জিলাখনৰ মই সদায় কৈছোঁ গোটেই এই কোভিড ভেকচিন যিটো আৰম্ভ হ'ল এতিয়া দুই ধৰণৰ ভেকচিন আমি আহিছে কিন্তু আমি গোৱালপাৰা আমি কোভিশ্বিল্ডটো আৰম্ভ কৰিছোঁ আৰু এই ভেকচিনৰ দুটা ড'জ হয় আমি প্ৰথমতে আজি ল'লোঁ 28 দিন পিছত দ্বিতীয় ড'জটো ল'ব লাগিব যাতে ৰাইজে তাতে বিনা দ্বিধাই এই ভেকচিন গ্ৰহণ কৰি পেলাই নিজৰ লগতে যাতে দেশকো সুৰক্ষিত কৰিব পাৰে তাৰ কাৰণে মই আহ্বান জনালোঁ আৰু সেই উদ্দেশ্য আগত ৰাখি মই আজি প্ৰথম এই ভেকচিনটো ল'লোঁ হয় আমি দেখুৱালোঁ নিউজলেপৰ দৰ্শকক এই মুহূৰ্তত গোৱালপাৰা অসমৰ চিকিৎসালয়ৰ দৃশ্য আৰু গোৱালপাৰাত জিলাখনত ইতিমধ্যে যি গোৱালপাৰা অসমৰ চিকিৎসালয় আৰু ব্যক্তিগত খণ্ডৰ যি সলেচ হস্পিটেলত ইতিমধ্যে যি ভেকচিন প্ৰদান যি কাৰ্যসূচী আৰম্ভ হৈছে আৰু গোৱালপাৰা সমগ্ৰ জিলাখনৰ ভিতৰত আচলতে ভেকচিন লোৱা প্ৰথমগৰাকী ব্যক্তি হ'ল গোৱালপাৰা অসমৰ চিকিৎসালয়ৰ অধীক্ষক ডক্টৰ শ্যামলনি দাস আৰু বিশ্বৰ দেশৰ বিভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাতো আৰম্ভ হৈছে এই ভেকচিন প্ৰদান কাৰ্যসূচী আৰু আপোনাক ধন্যবাদ জনাইছোঁ।